কিছু বিরতি পাছত বিভিন্ন প্রান্তর পৰা পূজা দেখুৱাই গৈছো সেলছৰলে যাম আমাৰ সাংবাদিক আখিৰাণী আছে তেওঁ আমাক এটা মণ্ডপৰ পৰা দেখুৱাব বৰ্তমান কিমান ভিৰ কাৰণ আজি তাতে মহাষ্টমী মহানৱমী পৰিছে গতিকে আমাক সকলোখিনি দেখুৱাওক আৰু জনাওক জড়িয়তে মহাষ্টমী আর মহানবমীর মানে শুভেচ্ছা জ্ঞাপন করল নিউজ এইটিন সমূহ দর্শক আর মানে বর্তমান শিলচরের এখন ঐতিহ্যবাহী দুর্গা পূজা মণ্ডপত উপস্থিত আছো যেটি হয়েছে ডেলাইট ক্লাব প্রতি বছরেই কিন্তু বিভিন্ন থিমর জড়িয়ে চমক দিয়ে আর একটা সামাজিক বার্তা এটা দিব বিচাৰে আর 64 ইয়ার্স হয়েছে এইখান পূজা কমিটির আর এবছর থিম লৈছে নারী নির্যাতন যেহেতু আমি সকলে জানো যে আর্জিকৰ কলকাতার আর্জিকৰ ঘটনার নারী নির্যাতনের ঘটনা ঘটি আছে আর সেই যেহেতু একের পর একে এনে একটা নারী নির্যাতনের ঘটনা ঘটিছে তেওঁলোকে এবছর কিন্তু পূজার থিম লৈছে নারী নির্যাতন আর এই পূজা মণ্ডপত সোমালে আপনাদের দেখবলে পাব বিভিন্ন ধরনের যে আর্ট মানে পেইন্টিংয়ের জড়িয়ে নারী নির্যাতন বা নারী সুরক্ষার বার্তা দিব বিচাৰিছে আর এয়া হৈছে ডেলাইট ক্লাবর পূজা কমিটির দুর্গা পূজার মণ্ডপ যত সোমালে বিভিন্ন যে নারী নির্যাতনের ঘটনা যেটা ঘটি থাকে আমি এটার পিছত এটা চাই আছো সো এনেকুৱা বা ডোমেস্টিক ভায়োলেন্সের ঘটনা যেটা ঘটি থাকে সেইবোৰৰ উপৰত তেওঁলোকে এইবার থিম করেছে এক্সকিউজ মি অলপ যেহেতু এই বছর ইনস্পার থিম বানায় হ্যাঁ আপনি দেখায় উইমেন এম্পাওয়ারমেন্ট বা নারী নির্যাতন কে উপর কেসা লাগা আপনি ইয়ে পেন ये बहुत ही अच्छा थीम बना है क्योंकि रिसेंट जो भी कुछ सिचुएशंस हो रहे हैं उसके लिए ये मतलब एक मतलब बहुत ही बड़ा मतलब अपॉर्चुनिटी है सबके लिए समझने के लिए कि सिर्फ हम लोग तीन दिन या फिर दस दिन ही सिर्फ नारी का पूजा करें वो नहीं हमेशा हमें मतलब नारी का रेस्पेक्ट करना चाहिए क्योंकि आजकल का जो जमाना था क्योंकि आजकल का जो जमाना चल रहा है लोग सिर्फ या तो तीन दिन या फिर दस दिन का रीत गाते हैं कि नारी का सम्मान करना चाहिए ऑल दैट बट नो मतलब हमें हमेशा से नारी का सम्मान करना चाहिए बिकॉज नो मीन्स नो फॉर एवरीबॉडी सो সকলেই এজন দৰ্শনাৰ্থীয়ে ক'লে যিটো গুৰুত্বপূৰ্ণ কথা আচলতে আমি পাঁচদিন দুৰ্গা পূজা কৰোঁ কিন্তু বছৰৰ বিভিন্ন সময়তে যিহেতু নাৰী নিৰ্যাতনৰ ঘটনা ঘটে সেই ঘটনাটো বন্ধ হ'ব লাগে আৰু এয়া হৈছে ডেলাইট ক্লাবৰ মই এটা কথা ইয়াতে উল্লেখ কৰিব বিচাৰিছোঁ যোৱা বছৰ কিন্তু তেওঁলোকে এটা স্পৰ্টছৰ ওপৰত এটা থিম কৰিছিলে তেওঁলোকে দৰ্শকৰ আকৰ্ষণ কৰিছিলে কাৰণ এতিয়া মোবাইল গেম বিভিন্ন গেম আহি গৈছে যে বাচ্চাসকলেও এইবোৰত সোমাই পৰিছে তো তেওঁলোকে যোৱা বছৰ থিম কৰিছিলে স্পৰ্টছৰ ওপৰত আৰু এই বছৰো কিন্তু আকৌ তেওঁলোকে এবাৰ দৃষ্টি আকৰ্ষণ কৰিছে নাৰী নিৰ্যাতনৰ আৰু তেওঁলোকৰ যি পূজা মণ্ডপ মা দুৰ্গা আছে ইয়াত মা দুৰ্গাও কিন্তু অলপ ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা গৈছে হয় সকলোকে শারদীয় দুর্গোৎসবের শুভেচ্ছা জ্ঞাপন করছো আর আজি যেহেতু মহানবমী আর অষ্টমীর লগ্ন একেলগে পড়ছে আর এই মুহূর্ত যেহেতু মহানবমী লগ্ন চলি আছে আর সেইভাবে সকলকে মহানবমী শুভেচ্ছা জ্ঞাপন করছো আর মানে বর্তমান উপস্থিত আছো পাথরকড়ি সার্বজনীন দুর্গা পূজা সমিতিত আর পাথরকড়ি দুর্গা পূজা সমিতিয়ে যেহেতু 25টা বছর ইতিমধ্যে সম্পূর্ণ করেছে আর 25টা বছর সম্পূর্ণ করার উপলক্ষে দেখিছে আপনি সুন্দরকৈ গুফা আকৃতির যে মণ্ডপ প্রস্তুত করেছে আর মণ্ডপ প্রস্তুত করে এক বিশেষ আকর্ষণ দিয়ার এই মুহূর্ত চেষ্টা করা দেখবলে পাওয়া গেছে গুৱাহাটী মহানগৰী কেৱল এয়াই নহয় প্ৰত্যেকখন পূজা কমিটিয়ে বিশেষ আয়োজন কৰা দেখিবলৈ পোৱা গৈছে এবাৰ আৰু উদ্যোক্তাসকল আছে মই তেওঁলোকৰ সৈতে কথা পাতিম এবাৰ আপোনালোকে নতুন কনচেপ্ট দিছে এই কনচেপ্টটো দিয়াৰ কাৰণটো কি আমাৰ এইবাৰ কনচেপ্টটো হ'ল পাহাৰ পৰ্বতৰ মাজত যেনেকৈ আমি ভগৱানৰ মূৰ্তি পোৱা যায় গণেশ বাবাই হওক হেৰি হওক ঠিক তেনেকুৱা এটা আমি চিন্তা চৰ্চা কৰি আমাৰ কনচেপ্টটো আমি গুহাৰ মাজত মা দুৰ্গাক মানে গুহাৰ মাজত মা দুৰ্গাক আমি স্থাপন করছো বৃহৎ আকারের শিলাকৃতির অসুরের মুখর আবার আর তার ভিতরত থাকিব তারমানে মা আর আমার মানে যেটা গুহা হয় গুহাটোর মাজত তারমানে কি গুহার গছর শিপা গজি যে গই যায় ঠিক তেনে আমার দেখ আপনাদের দেখবলে পাব ভিতর আমার এই ভিতর শিপা গজি গৈছে গছর গুহার ভিতর
শিপাৰ মাজতে মাক তাতে আমি স্থাপন কৰিছোঁ। আৰু আমাৰ বাহিৰৰ কনচেপ্টটো হ'ল বৃহৎ আকালৰ শিলাকৃতিৰ এখন অসুৰৰ মুখ, ঠিক অসুৰৰ মুখ বুলি নকওঁ, এইখন এখন তাৰমানে শিলৰে ওপৰত গছ গছনিৰ পাহাৰ হয়, কিন্তু আমাৰ যি প্ৰকৃতিৰ ওপৰত যি মানুহৰ অত্যাচাৰ তাৰ ওপৰত দিয়া চেষ্টা কৰা হৈছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু দেখিছে আপুনি মূল প্ৰতিমাভাগ অতি সুন্দৰকৈ সজাই তোলা হৈছে আৰু লগতে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে, যিহেতু আজি নৱমী, এই মুহূৰ্তত নৱমী পূজা চলি আছে বিভিন্ন প্ৰান্তত। আৰু ইয়াত দেখিছে আপুনি অতি সুন্দৰকৈ যিহেতু এই যি আচলতে প্ৰতিমা বৃহৎ আকাৰৰ প্ৰতিমা প্ৰস্তুত কৰা হৈছে আৰু সামন্তলৈ দেখাব বিচাৰিম যে গুহা এটা গুহাত আচলতে কেনেকুৱা ধৰণৰ শিপা গজে বা অন্যান্য যি কি কি ধৰণৰ বস্তু থাকে সেই সমগ্ৰ সামগ্ৰীখিনি দেখুৱাৰ চেষ্টা কৰা হৈছে আৰু লগতে আলোকসজ্জাৰে সজ্জিত কৰা হৈছে। বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে পূজা চাবৰ বাবে, তেওঁলোকৰ সৈতে আমি কথা পাতিম। আৰু মাৰ আশীষ ল'বলৈ বাবে বিভিন্নজন লোক আহিছে, তেওঁলোকৰ সৈতে আমি কথা পাতিম। ক'ৰ পৰা আহিছে, কাহ আছে, কাহ আছে আহে আপুনি? কেচা লাগা আহে আপুনি? আৰু কাহ কাহ যাওঁ কা প্লেনিং আজ পূজা মে? পূজা মে আজ কাহ কাহ যায় আপুনি? জ্ঞাপন কৰিছোঁ। ইয়াত দেখিছে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে পূজাৰ, আৰু ইতিমধ্যে পূজা চলি আছে, নৱমী পূজা চলি আছে। নৱমী পূজাৰ যিবোৰ আচলতে প্ৰসাদ, সেই প্ৰসাদবোৰ সেই কমচল বিতৰণ কৰা দেখিবলৈ পোৱা হৈছে। যিহেতু অষ্টমী পূজা পোৱাৰ ভাগত অষ্টমী লগ্ন সমাপ্ত হৈছে আৰু তাৰপিছতেই যিহেতু এই নৱমী পূজাৰ লগ্ন আৰম্ভ হৈছে। আৰু বিশেষকৈ সমান্তৰকৈ দেখা বিচাৰিম প্ৰত্যেকবাৰে ইয়াতে যিহেতু এই বিশেষ গ্ৰুপ দিয়া চেষ্টা কৰিছে কৰা হয় আৰু সেই একেদৰেই এইবাৰো এক বিশেষ গ্ৰুপ দিয়াৰ এই চেষ্টা কৰা হৈছে। বিভিন্ন ভক্তবান লোকসকল আহিছে, বিভিন্ন স্থানৰ পৰা আহিছে, তেওঁলোকৰ সৈতে আমি কথা পাতিম। দাদা পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছো। সময় বগাৰ লগে লগে ইয়াত যথেষ্ট লোকৰ ভিৰ হ'ব আৰু এই মুহূৰ্তত দেখিছে এই মুহূৰ্ততো কেৱল নাৰাংগী বা ওচৰ নাৰাংগী নুনমাটি নহয়, বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে আৰু লোকসকল আহিয়ে মাৰ আশীষ ল'ব দেখিছে। আৰু যি মূৰ্তিভাগ দেখিছে আপুনি সন্মুখৰ যি প্ৰতিমাভাগ দেখিছে, প্ৰতিমাভাগকো সুন্দৰকৈ আলোকসজ্জাৰে সজ্জিত কৰি তোলা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু লগতে তেওঁলোকে এই যি স্থানীয় যি মৃৎশিল্পী, সেই মৃৎশিল্পীৰ দ্বাৰা এই যিহেতু মৃন্ম প্ৰতিমাভাগ নিৰ্মাণ কৰিছে আৰু সেই নিৰ্মাণ মৃন্ম প্ৰতিমাভাগক এক নতুন ৰূপ দিয়াৰ বা এক ধৰণৰ এক ব্যতিক্ৰমী প্ৰয়াস কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু লগতে ভক্তবান লোকসকল আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিম। বাইদেউ পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থেংক ইউ আপোনালোকক পূজাৰ শুভেচ্ছা। ক'ত ক'ত পূজা চালে? এতিয়া বৰ্তমান ওলাইছোঁ, তিনিখন চালোঁ আৰু এইখন লৈ। কোনখন ভাল লাগিলে? এইখন ভাল লাগিছে। কিয় ভাল লাগিছে? এইখন ডেকৰেশ্যন ভাল লাগিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে দেখিছে আপুনি নৱমী, নৱমী পূজা নৱমী দিনাখন অৰ্থাৎ নৱমী বিয়লি ভাগত নৱমী আৰম্ভ হৈছে। নৱমীত যিহেতু এতিয়া এই মুহূৰ্তত দেখিছে যথেষ্ট ভক্তবান লোকসকল ওলাই আহিছে মাৰ আশীষ ল'বলৈ। সময় বাগৰি যোৱালৈকে এই যি ভিৰ, এই ভিৰ আৰু বৃদ্ধি হ'ব আৰু শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে যিহেতু আজি সকলো লোক ওলাই অহা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। আৰু হীৰকে আমাক দেখুৱালে ঠিক সমান্তৰালভাৱে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাই গৈছোঁ। গুৱাহাটী মহানগৰীটো এনেধৰণে উলহ মালহ এক পৰিৱেশে দেখা দিছে। আজি যিহেতু মহাষ্টমী আৰু নৱমী একেলগে পৰিছে, গতিকে এই সন্ধিক্ষণত এনেধৰণে এক আধ্যাত্মিক পৰিৱেশৰ সমান্তৰালভাৱে জাকজমকতাপূৰ্বক এক পৰিৱেশৰো সৃষ্টি হৈছে। বিভিন্ন মণ্ডপৰ পৰা আমি দেখুৱাই যাম। আৰু আয়তী নাম আৰু পুৰোহিতৰ মন্তুচাৰণৰ মুখৰিত পৰিৱেশত অনুষ্ঠিত হৈছে তেজপুৰৰ ঐতিহাসিক বান থিয়েটাৰৰ পূজা। অত্যাধিক জাক জমকতা পৰিহাৰ কৰি বান থিয়েটাৰে আধ্যাত্মিকতা গুৰুত্ব দি আহিছে আৰু এইবেলিও পৰম্পৰাগতভাৱে তেজপুৰৰ বান থিয়েটাৰত অনুষ্ঠিত হৈছে শাৰদীয় দুৰ্গা পূজা। আমি দেখুৱাইছোঁ সেইসমূহ দৃশ্যও দেখুৱাইছোঁ। হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন আগবঢ়াম। হয়, মই উপস্থিত আছোঁ তেজপুৰৰ বান থিয়েটাৰ আৰু বান থিয়েটাৰ পৰিৱেশ আমি দেখুৱাইছোঁ। যিহেতু প্ৰতি বছৰতে বান থিয়েটাৰৰ এই যি স্থায়ী পূজা মণ্ডপ, স্থায়ী পূজা মণ্ডপতো শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ পূজা অনুষ্ঠিত হৈ আহিছে আৰু এই মুহূৰ্তত যিহেতু আৰতী আৰু আয়তীৰ নাম প্ৰসংগ অব্যাহত আছে, আমি সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাইছোঁ আৰু বিভিন্ন ভক্তবান লোক আহি উপস্থিত হৈছে। আমি পৰিৱেশ দেখুৱাইছোঁ পুনৰতে এনেদৰে এতিয়া দেখা পোৱা গৈছে। তেজপুৰৰ যি ঐতিহাসিক
মান থিয়েটাৰ, সেই মান থিয়েটাৰটো পূজা অনুষ্ঠিত হৈ আছে। মই যিহেতু মান থিয়েটাৰ কৰ্মকৰ্তা আছে আপোনাৰ ওচৰলৈকে আহিছোঁ, কেনেদৰে এইবাৰ আহিছে পূজাৰ? মই প্ৰথমে সকলোকে আমি শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। 117 বছৰ বৰতা মান থিয়েটাৰৰ শাৰদীয় দুৰ্গা উৎসৱ আজি অষ্টমী আৰু নৱমী একেদিনাই আমি উদযাপন কৰিব লগা হৈছে। যোৱাকালি সপ্তমী বিহিত পূজা অনুষ্ঠিত হৈ গৈছে আৰু লগতে অহাকাইলৈ আমাৰ দৈৱিক কৰ্মমতে আমাৰ দেৱী বিসৰ্জন হ'ব। আমাৰ ৰাইজৰ যথেষ্ট সহানুভূতি লাভ কৰিছোঁ। আমাৰ ইয়াত অত্যন্ত সাত্বিকভাৱে পূজাখন অনুষ্ঠিত হয়। আমাৰ বাহ্যিকতাটো নাই, সন্ধিয়া সন্ধিয়া আৰতি হয়, আজিও আৰতি হ'ব, কিন্তু গ্ৰহখনৰ অনুমতিৰ কাৰণে আমি দেওবাৰে বিসৰ্জন কৰিম। আৰু এইবাৰ আমাৰ দুৰ্গা পূজাৰ ভাগত সকলো ৰাইজে সহায় সহযোগিতা আগবঢ়োৱাৰ বাবে আমি বাঞ্চিতাৰ তৰফৰ পৰা আন্তৰিকতাৰে শুভেচ্ছা জ্ঞাপন কৰিম। ধন্যবাদ জনাইছোঁ। আৰু আমি উল্লেখ কৰিম, আজি যিহেতু অষ্টমী আৰু নৱমী দুয়োটা দিনৰ পূজা অনুষ্ঠিত হৈছে, আৰু এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইসকল আয়তীয়ে এতিয়া এনেদৰে দেৱী স্তুতি তেওঁলোকে পৰিৱেশন কৰা পৰিলক্ষিত। বাংলাদেশৰ চট্টগ্ৰামত দুৰ্গা পূজাক লৈ বিতৰ্ক। চট্টগ্ৰামৰ এখন পূজা মণ্ডপত ইছলামিক গান পৰিৱেশনক লৈ সৃষ্টি হৈছে বিতৰ্ক। বৃহস্পতিবাৰে সন্ধিয়া 7 বজাত পূজা মণ্ডপৰ কাষতে থকা মঞ্চত উঠি ইছলামিক গীত পৰিৱেশন কৰে 6 জনকৈ লোকে। পূজা কমিটীয়ে চট্টগ্ৰাম কালচাৰেল একাডেমি নামৰ এটা অনুষ্ঠানত গীত পৰিৱেশনৰ বাবে আমন্ত্ৰণ জনাইছিল আৰু দলটোৰ 6 জন সদস্যই মঞ্চত উঠি ইছলামিক গীত পৰিৱেশন কৰে। ইয়াকে লৈ তাত উপস্থিত থকা লোকসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। একাংশ লোকৰ অভিযোগ যে দলটো জামায়াত ইছলাম আৰু ছাত্ৰ শিবিৰৰ আছিল, যাৰ বাবে সাম্প্ৰদায়িক বিষবাস্প বিয়পাব পৰা কট্টৰ ইছলামিক গীত পৰিৱেশন কৰিছিল। চট্টগ্ৰাম আৰক্ষীয়ে ইতিমধ্যে এই সম্পৰ্কত গীত পৰিৱেশন কৰা শ্বহীদুল কৰিম আৰু নুৰুল ইছলাম নামৰ 2 জন লোকক গ্ৰেপ্তাৰ কৰিছে। আৰু এইবেলি 150 বছৰত ভৰি দিছে তেজপুৰ কলিবাৰীৰ বিখ্যাত ভট্টাচাৰ্য পৰিয়ালৰ পূজাই। ভাৰতীয় ভলীবল দলৰ প্ৰাক্তন অধিনায়ক অভিজিৎ ভট্টাচাৰ্যৰ আজু ককাকে আৰম্ভ কৰিছিল এই পূজাভাগ। প্ৰতিটো প্ৰজন্মই ধাৰাবাহিকভাৱে অনুষ্ঠিত কৰি আহিছে শতবৰ্ষ গৰকা এই দুৰ্গা পূজাভাগ। হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন আগবঢ়াম। বছৰে এখন ঘৰুৱা পূজা আৰু এই পূজাখনে বিশেষভাৱে চৰ্চা লাভ কৰে এই শাৰদীয় দুৰ্গোৎসৱৰ সময়ত, কিয়নো আমি উল্লেখ কৰিছোঁ 150 বছৰ ধৰি এইখন ঘৰুৱা পূজা পৰম্পৰাগত বিধি অনুসৰি তেওঁলোকে অনুষ্ঠিত কৰি আহিছে। আৰু তেজপুৰৰ যি বিখ্যাত ভট্টাচাৰ্য পৰিয়াল, সেই ভট্টাচাৰ্য পৰিয়ালৰ এইখন ঘৰুৱা পূজা আৰু এই পূজাখনলৈ তেজপুৰৰ যথেষ্ট সংখ্যক লোকৰ সমাগম হয়। এই বিশেষকৈ এই ভাৰতীয় এই যি দুৰ্গোৎসৱ আৰু এইখিনিতে আমি উল্লেখ কৰিম ভাৰতীয় ভলীবল দলৰ প্ৰাক্তন যি অধিনায়ক অভিজিৎ ভট্টাচাৰ্য, সেই অভিজিৎ ভট্টাচাৰ্যৰ পিতৃগৃহৰ এইখন পৰিয়াল। মই পুনতে আপোনাৰ কাষলৈকে আহিব বিচাৰিছোঁ। পৰম্পৰাগতভাৱে অলমষ্ট 150 বছৰ হৈ গৈছে বা বেছি হৈছে, মানে একজেক্টলি এইটো কোৱাটো অকণ টান হয়। বহুত আগৰ পৰাই এইটো হৈ আছিলে। মোৰ অৰিজিনেলিটি মানে বিশ্বনাথ ঘাটত তাত আছিলে, তাৰপৰা আমি ইয়ালৈ আমাৰ পূৰ্বপুৰুষ ইয়ালৈ আহিলে, তাই ইয়াৰ পৰা আৰম্ভ কৰিছোঁ চব। তেতিয়াৰ পৰা এতিয়ালৈকে মানে যি বিধি মতে হয় আমি সেইমতে আগবাঢ়ি গৈ আছোঁ। কি ক'ব, যিহেতু এইবাৰ দেখা পোৱা গৈছে
প্রতিদিনে দুটা দুটা তিথি হয়েছে, আজি অষ্টমী আর লগতে আমাৰ ৰাতিপুৱা সোনকালে উঠি পেলে আমি অষ্টমী ভাগ পূজা শেষ কৰি সময়ত কৰি নবমী ভাগো আমাৰ সময়তে এইটো হৈছে। এতিয়া আমাৰ হোম আদি যিখিনি প্ৰথা হয় সেইখিনি এতিয়া হ'ব। তাৰপিছত কাইলৈ আকৌ ৰাতিপুৱা সেই অনুপাতে বিদিনতেই দশমীৰ গোটেইখিনি হ'ব, বিসৰ্জন হ'ব, তাৰপৰা অপৰাজিতাৰ পূজা হৈ পেলাই কাইলৈ এইটো হ'ব। কিন্তু ভাষণটো আমাৰ ৰাইজৰ তেনেকৈ দেওবাৰে কৰিব, আমি সেইমতে দেওবাৰে আমি ভাষণ দেখা পোৱা গৈছে। যিহেতু অভিজিৎ ভট্টাচাৰ্যী আছে, তেখেতৰ কাষলৈকে আহিব বিচাৰিছোঁ। বাকী সময়ছোৱা বছৰটোত বাহিৰত থাকিলেও এই পূজাৰ দিনকেইটাত আপোনাক আমি ঘৰত দেখা নিশ্চয়, কাৰণ এখন আমাৰ ঘৰুৱা পূজা হয় আৰু এইটোৱে সময় আমি চব একলগ হওঁ। আমাৰ ফেমিলিটো যিহেতু ডাঙৰ আৰু গোটেই অসমতো বাহিৰতো চব জেগাতে আছে, এইটোৱে সুযোগ। আৰু দাদা ইয়াত আছে, দাদাই গোটেই পূজাখন গোটেইখিনি বস্তু ইয়াতে ধৰি ৰাখিছে আৰু এইটো সময়ত চবকে লগ পোৱা হয়। সেইকাৰণে যেনে যেনে চেষ্টা কৰোঁ, যিমান ব্যস্ততা নাথাকক, পূজাৰ সময়ত যাতে নিজৰ ঘৰত আহি সময়খিনি কটাওঁ। নিশ্চিতভাৱে আমি উল্লেখ কৰিছোঁ, প্ৰায় 150 বছৰত ধৰি দিছে আৰু তেজপুৰৰ বিখ্যাত যি ভট্টাচাৰ্যী পৰিয়ালৰ এই যি ঘৰুৱা পূজা, আৰু এই পূজাখনত পূজাৰ সময়ছোৱাত বিশেষকৈ বাহিৰত থকা সকলো আহি একলগ হয় আৰু তেওঁলোকে সম্পূৰ্ণ যি পৰম্পৰাগত বিধি নিয়ম সকলো সেইমতে পালন কৰি পূজা অনুষ্ঠিত কৰি আহিছে বিগত বৰ্ষসমূহৰ দৰে। সেইবোৰ আৰু ইফালে নলবাৰী মুকালমুৱাৰ আদ্যাতাৰীৰ বৰক্ষেত্ৰী দুৰ্গা মন্দিৰ প্ৰাংগণত কুমাৰী পূজাৰ আয়োজন। নগৰাকী কুমাৰীক ধৰ্মীয় ৰীতি নীতিৰে কুমাৰী পূজা কৰা হৈছে। নগৰাকী কুমাৰীক নটা ৰূপত সজাই আয়োজন কৰা হৈছে কুমাৰী পূজা। উল্লেখযোগ্য যে এই পূজা ভাগত প্ৰতি বছৰে দেৱী দুৰ্গাৰ প্ৰতিমা অবিহনে সম্পূৰ্ণ আধ্যাত্মিকতাৰে পূজা অৰ্চনা কৰি অহা হয়। এই পূজা ভাগৰ আন এক বিশেষত্ব আছে, ভক্তই যি মনোকামনা লৈ মাৰ ওচৰত আশীষ লয় সেয়াই পূৰণ হয় বুলি এক লোকৰ বিশ্বাস আছে, যাৰ বাবে সমগ্ৰ অঞ্চলটোতে এক সুকীয়া স্থান আছে পূজাখনৰ। ইফালে শাৰদীয় দুৰ্গা পূজাৰ আজি মহাষ্টমী আৰু মহানৱমী। দুৰ্গা উৎসৱক কেন্দ্ৰ কৰি ৰাজ্য প্ৰান্তে প্ৰান্তে বিৰাজ কৰিছে উখল মাখল পৰিৱেশ। দুৰ্গা পূজাৰ বিশেষ দিনটো জাগীৰোডৰ বিভিন্ন পূজা মণ্ডপত উপস্থিত হয় জাগীৰোড সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকা। 119 বৰ্ষ অতিক্ৰম কৰা জাগীৰোডৰ বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা মণ্ডপত শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ আশীৰ্বাদ গ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে। লগতে জাগীৰোডৰ প্ৰতিটো পূজা মণ্ডপত গৈ দেৱী দুৰ্গাৰ আশীষ গ্ৰহণ কৰে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই। সমগ্ৰ ৰাজ্যবাসীলৈ শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে এই উৎসৱে যাতে সকলোৰে জীৱনলৈ সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে তাৰ বাবে মা দুৰ্গাৰ চৰণত প্ৰাৰ্থনা জনায় মন্ত্ৰী পীযুষ হাজৰিকাই। প্ৰত্যেক বছৰে জাগীৰোডৰ পূজাসমূহত আশীৰ্বাদ ল'বলৈ চেষ্টা কৰোঁ, সমষ্টি ৰাইজকো লগ পাওঁ আৰু সকলোৰে লগত মিলি পূজা উপভোগ কৰিবলৈকে চেষ্টা চলাওঁ। গতিকে প্ৰত্যেক বছৰে আহোঁ, নতুন নহয়। সমগ্ৰ অসমবাসীৰ শুভকামনা কৰিছোঁ, অসমৰ প্ৰত্যেকজন ব্যক্তিৰ ভাল হওক, জাগীৰোডৰ প্ৰত্যেকজন ব্যক্তিৰ ভাল হওক, তাৰ কাৰণে মা ভগৱতীৰ মা দুৰ্গা গোঁসানীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। মহাষ্টমীৰ দিনটোত নিজ সমষ্টিত উপস্থিত হয় সাংসদ গৌৰৱ গগৈ। যোৰহাটৰ মহিমা মণ্ডিত বুঢ়ী গোঁসানী দেৱালয়ত উপস্থিত হয় সাংসদগৰাকী। তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰ সৈতে মহাষ্টমীত মা দুৰ্গাৰ আশীষ ল'লে সাংসদগৰাকীয়ে। আজি অষ্টমীৰ দিনটো যোৰহাট সমষ্টিবাসীৰ সৈতে থাকিব সাংসদগৰাকীয়ে। মোৰ সৌভাগ্য যে আজি দিনৰ আৰম্ভণি মই যোৰহাটৰ পবিত্ৰ দেৱালয়লৈ আহি মা দুৰ্গাৰ আশীষ বিচাৰিছোঁ আৰু আশা কৰোঁ যিসকলে ইয়াত আহিছে সকলোৱে মা দুৰ্গাৰ আশীষ লাভ কৰে আৰু আপোনালোকৰ জৰিয়তে দৰ্শকসকলকে মই দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মা দুৰ্গা সকলোকে শক্তি প্ৰদান কৰে, আশীৰ্বাদ প্ৰদান কৰে আৰু অহা দিনত বিপদৰ পৰা আঁতৰত ৰাখি সকলোৰ সপোনবোৰ বাস্তৱ কৰে, সেয়াই মই প্ৰাৰ্থনা কৰোঁ। ইয়াৰ পৰাই মই পূজা চাইছোঁ আৰু দেখিছোঁ যে এটা সুন্দৰ এটা পৰিৱেশ যোৰহাটৰ ৰাইজ ইয়াতে একত্ৰিত হৈছে আৰু এটা শান্তি, এটা সম্প্ৰীতি আৰু এটা মৰমৰ স্নেহৰ এটা পৰিৱেশ আৰু এয়া হৈছে আমাৰ এটা সম্পদ, আমাৰ অসমীয়া সম্পদ, আমাৰ ভাৰতীয় সংস্কৃতি আৰু এই সংস্কৃতি সদায় থাকক, জীয়াই থাকক, সেয়া আমাৰ নিশ্চয়। মই বিভিন্ন সময়ত ইয়াত আহিছিলোঁ আৰু ইয়াত আহি যি এটা শক্তি, এটা ইমান এটা আধ্যাত্মিক এটা ঠাইত আহি যি শক্তি আমি সকলো অনুভৱ কৰোঁ, আমি আমাৰ মনোবল আমাৰ বৃদ্ধি পাওঁ আৰু সকলোৱে নিজৰ নিজৰ
যে লক্ষ্য, জীবনের যে লক্ষ্য আছে সেই লক্ষ্য পূরণ করবলে একটা একটা শক্তি পায়, একটা মার্গদর্শন পায়, আর সেইটাই মানে কামনা করো। মাজতে ভক্তর আগমন ঘটিছে পূজা মণ্ডপ সমূহলে। মহাষ্টমীর দিনা পুয়ারেপা পূজা মণ্ডপ সমূহত ভক্তপ্রাণ রাইজর হুদবা পরিলক্ষিত হয়েছে। ধেমাজি নগরের বিষ্ণু মন্দিরের দুর্গা পূজার মণ্ডপের চাও হোক আমার সাংবাদিক মনবিকা বরগোহাঁর বিশেষ প্রতিবেদন। আর ইফালে আমি আজারা পরিবেশও দেখাম। রাজীব কলিতার পরিচালনা আর রচিত নাটক মো এ জার্নি অফ মস্কিটো কলকাতা রাষ্ট্রীয় নাট মহোৎসবত নির্বাচিত হওয়া রূপকধর্মী নাটক মঞ্চস্থ করে পরিচালক কৈলাস দাস আর রাজীব কলিতার নেতৃত্ব পৃষ্ঠপোষকতাত কলিকতাত স্থান দখল করবলে সক্ষম হয়েছিল জনপ্রিয় নাটক। আমার সমাজত কিছুমান চলি থাকা সমাজ ব্যবস্থার বিষয়ে আমি তিনটা মহক সাংকেতিক রূপত প্রকাশ করেছো আর এইখানে আজি আমি ইয়াতে প্রথমবারের বাবে তারাপুর দুর্গা পূজার শো করলো। তারাপুর তালুক তার কারণে ধন্যবাদ দিছো তেওঁলোকে সুযোগ দিয়ার কারণে। আমি আগন্তুক দিনত পলাশবাড়ী গুয়াহাটী বিভিন্ন প্রোগ্রাম আছে, তারপর আগন্তুক ডিসেম্বর আমি কলিকতা রাষ্ট্রীয় নাট্য মহোৎসবল এই নাটক নির্বাচিত হয়েছে, আমি তার যাব। খবর আরও আছে, সময় বিরতি। সর্বোত্তম টিএমটি লগা এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। Strong money. Might and steel.